মহাকাশ অভিযানৰ ক্ষেত্ৰত ভাৰতৰ নতুন অধ্যায়ৰ সূচনা। ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানে নিৰ্মাণ কৰা দেশৰ প্ৰথমটো ৰকেট উৎক্ষেপণ। সফল অভিযানে আনিলে আনন্দৰ জোৱাৰ। শুকুৰবাৰৰ দিনটো আছিল সমগ্ৰ দেশবাসীৰ বাবে গৌৰৱৰ দিন। ভাৰতীয় মহাকাশ অভিযানত নতুন অধ্যায়ৰ সূচনা কৰি উৎক্ষেপণ কৰা হ'ল দেশৰ প্ৰথমটো ব্যক্তিগত খণ্ডৰ ৰকেট বিক্ৰমেজ। অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই দিনৰ 11:30 উৎক্ষেপণ কৰে ৰকেট বিক্ৰমেজ। স্কাইৰুট এৰোস্পেচৰ দ্বাৰা নিৰ্মিত বিক্ৰমেজ। ইছৰোৰ প্ৰতিষ্ঠাপক বিক্ৰম সাৰাভাই নামেৰে নামকৰণ বিক্ৰমেজ। হায়দৰাবাদৰ স্কাইৰুট এৰোস্পেচে নিৰ্মাণ কৰা বিক্ৰমেজ ৰকেট ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ প্ৰতিষ্ঠাপক তথা বিজ্ঞানী বিক্ৰম সাৰাভাই নামেৰে নামকৰণ কৰা হৈছে। 15 নৱেম্বৰত বিক্ৰমেজ ৰকেট উৎক্ষেপণ কৰাৰ কথা আছিল যদিও প্ৰতিকূল বতৰৰ বাবে উৎক্ষেপণ কৰিব পৰা হোৱা নাছিল। সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰাৰ পিছত বিক্ৰমেজ ৰকেট 81 কিলোমিটাৰ উচ্চতাত উপনীত হয়। বিক্ৰমেজ ৰকেটে চেন্নাইৰ ষ্টাৰ্ট আপ স্পেচ কিডছ, অন্ধ্ৰপ্ৰদেশৰ ষ্টাৰ্ট আপ স্পেচ কিডছ, আৰ্মেনিয়াৰ বাজুমকিউ স্পেচ ৰিচাৰ্চ লেবৰ 3টা কৃত্ৰিম উপগ্ৰহ কঢ়িয়াই নিয়ে। বিক্ৰমেজ উৎক্ষেপণৰ দৃশ্য প্ৰত্যক্ষ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙৰ। সফল উৎক্ষেপণৰ পিছতে ইছৰোৰ কৰ্তৃপক্ষৰ মাজত আনন্দ উল্লাস। ছয় মিটাৰ উচ্চতাৰ বিক্ৰমেজ ৰকেটটো ঘূৰণীয়া স্থিৰতাৰ বাবে 3D প্ৰিণ্টেড কঠিন প্ৰপেলেণ্ট থকা বিশ্বৰ প্ৰথমটো ৰকেটৰ ভিতৰত অন্যতম। উল্লেখযোগ্য যে 2020 চনত কেন্দ্ৰীয় চৰকাৰে ব্যক্তিগত খণ্ডৰ বাবে মহাকাশ উদ্যোগ মুকলি কৰাৰ পিছত এই ক্ষেত্ৰত ভাৰতৰ প্ৰথমটো ব্যক্তিগত খণ্ডৰ কোম্পানী হিচাপে পৰিগণিত হৈছে হায়দৰাবাদৰ স্কাইৰুট এৰোস্পেচ। বিক্ৰমেজ উৎক্ষেপণৰ সময়ত ইছৰোৰ কৰ্তৃপক্ষৰ সৈতে সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।